মৰাণ ৰাজ্যিক চিকিৎসালয়ত চিকিৎসক নিযুক্ত কৰা আজি মৰাণৰ দাবী জনালে আহোম জাতীয় গণমঞ্চ অসমৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী সম্পাদক অকন ভূঞাই। দৈনিক 200ৰো অধিক ৰোগীক চিকিৎসা প্ৰদান কৰি আহিছে মৰাণ ৰাজ্যিক চিকিৎসালয়। চিকিৎসকৰ অভাৱত চিকিৎসালয়খনত হাহাকাৰ অৱস্থা সৃষ্টি হৈছে। চিকিৎসালয়খনত মাত্ৰ এজন চিকিৎসকে 200ৰো অধিক ৰোগীক দৈনিক চিকিৎসা প্ৰদান কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে 1,24,00,000 টকা ব্যয় সাপেক্ষে 2 মহলা অত্যাধুনিক চিকিৎসালয় নিৰ্মাণ কৰি ব্যৱহাৰ কৰিবৰ বাবে তৈয়াৰ হৈ আছে মৰাণ ৰাজ্যিক চিকিৎসালয় চৌহদত। নিশ্চয় আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই অসমৰ যি স্বাস্থ্য বিভাগলৈ আৰু স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা অনুৰোধ জনাব বিচাৰিছোঁ যে চৰাইদেউ আৰু ডিব্ৰুগড় জিলাৰ 2টা অংশৰ লগ লাগি মৰাণত এখন ৰাজ্যিক চিকিৎসালয় আছে আৰু এই ৰাজ্যিক চিকিৎসালয়খন বৰ্তমান মৰাণ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰলৈ উন্নীতকৰণ হৈছে, কেইবা কোটি টকাৰ দি নিৰ্মাণ কৰা হৈছে আৰু এতিয়া প্ৰায় এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰখন সম্পূৰ্ণ হৈ উঠাৰ পিছত প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ উন্নীতকৰণ যিহেতু হ'ল, সেই উন্নীতকৰণৰ যিখিনি সা সুবিধা থাকিব লাগিছিলে তাত কিছু সা সুবিধা ইতিমধ্যে আগতকৈ আহিছে। কিন্তু যিসকল কৰ্মচাৰী ইয়াত নাৰ্ছৰ পৰা বা অন্যান্য কৰ্মচাৰী আৰু বিশেষকৈ ডক্টৰৰ ক্ষেত্ৰত এক জটিল এটা ৰূপ দেখা পোৱা গৈছে, যাৰ কাৰণে অহাকালিৰ পৰা 20 জুন তাৰিখৰ পৰা আবেলি সম্পূৰ্ণ এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰখনৰ যি চিকিৎসা বিভাগটো সম্পূৰ্ণ বন্ধ হৈ যাব। ইয়াৰ কাৰণ হ'ল ইয়াত এজনে চিকিৎসক আছে আৰু সেই চিকিৎসকজনো তেখেতে পদোন্নতি লাভ কৰি টিলৈত এজন ছিনিয়ৰ মেডিকেল হিচাপে তেখেতে পদোন্নতি লাভ কৰিছে, তথাপিও ৰাইজৰ সেৱাৰ কাৰণে তেখেতে অবিৰতভাৱে ৰাইজৰ সেৱা কৰি আহিছে। কিন্তু এজন চিকিৎসকে কিমান সেৱা কৰিব এই বিষয়ে ইতিমধ্যে আমি মাননীয় মন্ত্ৰী আমাৰ যোগেন মোহন ডাঙৰীয়াকো এই কথাটো অৱগত কৰিছোঁ আৰু মন্ত্ৰী মহোদয়েও এই কথাটোৰ জিলা উপায়ুক্তৰ লগত যোগাযোগ কৰিছে, বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছে, মৰাণ ৰাজহ চক্ৰ বাইদেউ যোগাযোগ কৰিছে আৰু ইতিমধ্যে স্মাৰকপত্ৰ প্ৰদান কৰা হৈছে, জিলা উপায়ুক্ত মহোদয়কো লিখিতভাৱে এই বিষয়ে অভিযোগ দিয়া হৈছে। কিন্তু ইয়াৰ পিছতো কিন্তু কোনো সুফল পোৱা নাই। গতিকে আজি তাৰিখৰ সম্পূৰ্ণ জইন ডাইৰেক্টৰ অফিচৰ পৰা হাত আনিছে যে কোনো কাৰণত আমি আৰু এজন ডক্টৰ দিব নোৱাৰোঁ। কিন্তু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এইটো কথাই আহ্বান জনাব বিচাৰিম, যিহেতু ইয়াত বিভিন্ন ধৰণৰ ঘটনা দুৰ্ঘটনা পৰিঘটনা ঘটে, যিহেতু 37 নং ৰাষ্ট্ৰীয় ঘাই পথৰ কাষতে এই চিকিৎসালয়খন আছে, গতিকে খুব কম সময়ৰ ভিতৰত অহাকালিৰ পৰা যাতে আবেলি অংশটো বন্ধ হৈ নাযায় তাৰ কাৰণে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই পুনৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাইছোঁ যে ইয়াত এজন আৰু এজন চিকিৎসকৰ ব্যৱস্থা কৰক। নহ'লে আমাৰ বৰ্তমান যিজন ভাৰপ্ৰাপ্ত চিকিৎসক ডাক্তৰ হিমাংশু বৰা ডাঙৰীয়া, তেখেতে কিমান চিকিৎসা কৰিব? তেখেতে আজি তাৰিখত 240 জনৰ ওপৰত পেচেণ্ট অকলে চাইছে, কেতিয়াতো সম্ভৱ নহয়। চাইণ্টিফিকেলি এটা কথা কোৱা আছে, এজন ডক্টৰে 70 জন বা 80 জন আচলতে মানুহক চিকিৎসা সেৱা আগবঢ়াব পাৰে, বিনিময়ত আমি 3 গুণ তেখেতে চাবলগীয়া হৈছে। তেখেতে খোৱা বোৱা তেখেতৰ নাইকিয়া হৈ গৈছে, তেখেতে চবকে হাতযোৰ কৰিছে, বিভাগীয় যিমানবিলাক উচ্চপদস্থ বিষয়া আছে সকলো ওচৰতে তেওঁ গৈছে কিন্তু কোনো সুফল পোৱা নাই। গতিকে মই পুনৰবাৰ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মানুহৰ জীৱনৰ বিভিন্ন ঘটনা পৰিঘটনা দুৰ্ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি এই ডিব্ৰুগড় আৰু চৰাইদেউ জিলাৰ মাজমজিয়াত অৱস্থিত এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত যাতে এজন চিকিৎসকৰ ব্যৱস্থা কৰি দিয়ে, এই কথাটোৱে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি পুনৰ অসম চৰকাৰ, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া, মন্ত্ৰী আমাৰ যোগেন মোহন ডাঙৰীয়া আৰু স্থানীয় বিধায়ক চক্ৰবৰ্তী ডাঙৰীয়াক আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ।